Il y a quoi, Adisso? Aji no deh panen hukai apa tu leis? Sabai di bola. Sabai di. Kintu mana? Ya ada bondo ya se. Aro. Pani tu kai bahu mita lai le. Seni besi ya se. Pena hari kau rako. Dance nama itu dance. Oh, dance master kau laka. Nas, aku jumpa lagi buat dia. Ini tu rasta, lung lung ya rasta. Ini ya? Ah. Kiman nama bag? Dango. Bahu dango ni. Kiman nama dekat itu? Ya, aku lagi mandang. Ini noy phone asa, atau noy phone aku kahat eh? Yesok, godzuba. Tapi nak pergi dia kau boleh pinen. Boleh lah, boleh jat kamera peladi bo. Hi friends, welcome back to my YouTube channel Raju Amguri Blog. So, today I am going to show you the hupa. I am going to show you the hupa. Today I am going to show you the guard. And you can see the location. Hi! बहुत धुनिया जगह और आमी गोया सो आमगुरी बागान वीडियो आपने लगा आगोतो साय से किंतु आज ही वाला बेलेक दोनों हो बो कारण आगोते आही सुलो मैं सिंगल बादूता आही सुलो कितने बा किंतु आज ही बहुत किन्हीं आसे गुटे किन्हीं का पुना देखो आ दिसो बोलक नदी नदी एकदम फुर्ती let's go begin to subscribe तो बोलो आमी वीडियो तो इतना आरंभ करूं मान के लाओ मामा ऐसे देख ले के लाओ बॉय खा जब आज ही नदी पाने हुकाय तो बदला इस फ्री फायर है हर जगह एक लाख टका लाए तो मजा लगे जब वाला फोटो बनाई चलो फोटो याद है जब चले नीले गगन तो एक टन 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 सबै दिब लागे सबै जी मजा लाइबो आज गय बिने गय आसे दिया कारण गान बोलाइसु एक्चुअली खूब सडी लागै छ किन्तु कानो धु आरो ई गाधुबि निके धुम मय गाधुबि न ए दुकान हम गय बगान गय आसे हुपा गाधु बोलाइ छ आज नदी पानी हुका जब ज लागै छ पूरा सफा जब नदी पानी आरो गय आसु ताय साथे गाड वाडो देखाम धुनिया के हलडिंग पा मोटामोटी 10 किलोमीटर मान आम खोजकाढ़ लगे तरपत पमग आमगुरी बगान और आमगुरी बगान पिछत तार पद जा नदी घाट माने जाजी नई गई आसो भिडिओ शिव मंदिर है शिव मंदिर है ने कि है एक्चुअली नजानो किंतु माने इतना बंध और पूजा पर्व चाहिए खोला है सन्ध्या समय खोला है मैं आगत अहा ना तो दुकान नजानो ये रास्ता पे एक फील्ड आसे और इतना आम इफाले जा आता स्कूल छुट्टी हो जाए
এখন দেখিবলৈ পালে স্কুল আমগুৰি বাগানত আৰু ইয়াত এটা বস্তু আছে কি আছে আপোনালোকে কমেন্ট কৰি ক'ব দেখিবলৈ পাইছেনে এটা বলক আকৌ আগলৈ আমি কেলমল লাইনত আছোঁ দেই আমি এতিয়া উপলাইনত আছোঁ উপলাইনত উপলাইনত আছোঁ তললাইন যাম গীৰ্জা ঘৰ দেওবাৰে আহে ইয়াত আজি বন্ধ আছে এনিটাইম পানী পৰি থাকে ইয়াতে পানীটো খাই বহুত মিঠা লাগিলে চেনি বেছি আছে ইয়াত আমি এতিয়া আহিছোঁ এই ৰাত তিনিআলি পাইছোঁ এইফালৰ পৰাও আহিব পাৰি এইফালে যিখন মেইন গেট আছে আমগুৰি বাগান এইফালৰ পৰা আহিব পাৰি আৰু জিৰণি ল'ম আৰু এইটো ছাইডে যাব লাগিব এইফালে অ' হাত চাত মেলি পিনে হেৰি কৰ আকৌ ডান্স এটা মাৰি দে ডান্স ডান্স গ্ৰুপত ডান্স এটা ও ডান্স মাষ্টাৰ কি হ'ল আকৌ নাচ এয়া চক এটা ড্ৰোন শ্বট লৈছোঁ নকলি আৰু এইফালৰ পৰা আমি যাব লাগিব এতিয়া এইটো ৰাস্তা লুংলুঙীয়া ৰাস্তা এইটো চাওক এইটো ৰাস্তা দি যাব পাৰি আমগুৰি বাগানলৈ আৰু ইয়াৰ চিৰি দিছে ধুনীয়াকৈ এইটো ছাইডৰ পৰা আহিব পাৰি এইফালৰ পৰা গাড়ীলৈ আহিব পাৰি যেতিয়া মই দেখালোঁ আৰু এইফালৰ পৰাও যাব পাৰি ইয়াৰ চিৰি দিছে ধুনীয়াকৈ আৰু এইফালে দিছে এইটো এইটো প্লেইনকৈ দিছে চাওক চাইকেলৰ কাৰণে দিছে আৰু এইফালে মানুহ যাবলৈ কাৰণে দিছে এয়া চাওক আমগুৰি বাগানৰ এখন ফিল্ড হয় আৰু ইয়াতে পূজা চূজা চিনেমাও হয় এইডোখৰতে এইডোখৰত চিনেমাও হয় আৰু এইফালে শিৱ মন্দিৰ আছে এইফালে শিৱ মন্দিৰ আছে আমি পাই গৈছোঁহি আৰু অলপ দূৰ গ'লে পাই যাম এইফালে আমি এতিয়া নামি যাম আৰু নামি গ'লেই পাই যাম সেইখন নৈ দেখিবলৈ পাইছে আৰু এদিন আহিছিলোঁ তেতিয়া মই এইফালে দলংখন দেখাইছিলোঁগৈ এইটো ৰাস্তাদি গৈছিলোঁ এই নৈত গা ধুবলৈ আহি এটা ডাঙৰ গছৰ মুহাৰ তাৰ সুৰুংগ এটা দেখাম আপোনালোকক বেক কেমেৰাদি দেখাইছোঁ যে বাঘ সোমাই থাকে নিয় হে কচোন ভিডিঅ'ত বাঘ সোমাই থাকে নিয়াত কিমান ডাঙৰ বাঘ বহুত ডাঙৰ নেকি কিমান ডাঙৰ দেখাই দেখোঁ বাপৰে বাপ আৰু তহঁতি ৰাতি আহ নাই ইয়াত একদম নাহ বাচ্চা পাতি কিনে কৈছে ইয়াত হেনো বাঘ চাঘ ওলাই আৰু ইয়াত চক এয়া এই সুৰংগ দেখিছে নাই ইয়াতে বাঘ চাঘ থাকিব পাৰে সাপো থাকিব বুলি সাপো থাকে ন অজগৰ সাপ থাকে নেকি অজগৰ সাপ বাপৰে বাপ এই ভয়ানক গছক গছজোপা দেখিয়ে ভয় লাগিছে আপোনালোকৰ কেমেৰাত কেনেকুৱা আহিছে মই নাজানো কিন্তু গছজোপা দেখি বাপৰে বাপ ইমান ভয় লগা এ চক এই নৈখন আছে এই নৈখন আছে আৰু নৈখনৰ কাষতে এ চক গছজোপা আৰু এইফালে কি আছে এইটো সাপ এতিয়াও আছেই এতিয়াও আছে এতিয়া নদীলৈ গৈ আছোঁ এয়া গা চা ধুব তাহাঁতি আহিছে আৰু মই ভৰিয়াত চুৱেট ধুম আৰু মোৰ চৰ্দি লাগি আছে সেইটো কাৰণে মানে গাটো নুধু বৰ্তমান ভূতৰ ফিল্ম সেই তাতো এজোপা দেখি আহিছোঁ
আৰু ইয়াটো এজুপা তা না থাকি দিয়া কব হিপিনে বহুত লাবলৈ ঝাটকা মাৰি পেলাই দিব জায়গা বিচক পুরো পাহাড় লেখা পুরো পাহাড় যার জি মন যায় যার জি মন যায় ফ্রেন্ড আজির ভিডিওটো ইমান আছে যদি ভিডিওটো ভাল লাগে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করব যদি চাই আছে নতুন প্লিজ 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 মো চ্যানেলটা সাবস্ক্রাইব করব সহায় করব আগবাড়ি যাবলে আকো লগ পাম নতুন ব্লগত নতুন ভিডিওত আজিলৈ বাই বাই।